শ্ৰী নিৰঞ্জন গগৈ বৰ্তমান উপস্থিত আছোঁ আমগুৰি দলনী পথাৰত। আজি আপোনালোকক মই এটা পথাৰ দেখুৱাম, আগুনৰ পথাৰ নহয়, মই দেখুৱাম এটা আইনৰ পথাৰ। আইনৰ পথাৰ কিয় মই আইনৰ পথাৰ কৈছোঁ আপোনালোকক, এই ধানটো এতিয়া আঘোণ মাহলৈ তিনিমাহ বাকী থকা স্বত্তেও আইন মাহত এই ধানটো ওলায়, এইটোৰ কাৰণে ধানটোৰ নামেই হ'ল আইনা বাও, আইনা ধান বুলি কয়। তলত দাৱনীয়ে দান দাইছে, আপোনালোকক মই অলপ দেখাব বিচাৰিছোঁ দাৱনীবিলাক ইমান ধুনীয়াকৈ। আগুনৰ পথাৰ নহয়, আইনৰ পথাৰত দাৱনীয়ে ধান দাইছে। ধানৰ টোপবিলাক বৰ দীঘল, দাৱনীবিলাক মই দেখাইছোঁ, দাৱনীয়ে আপত কাচি লৈ ধান দা আছে। আপোনালোকক মই অলপ দেখাইছোঁ দাৱনীয়ে ধান দা আছে। কৰিলে ইমানে লাভ আছে, এতিয়া ধান দৰা দাই আকৌ সৰিয়হ কৰিব পাৰি। এই কাতি মাহত দাই পেলাই, অঁ আহিন মাহত দাই পেলাই আকৌ এই মানে সৰিয়হ কৰিব পৰা যায়। দেখাইছোঁ মই চক, ইমান ধুনীয়া বাওদান, ইমান ধুনীয়া পথাৰ উপজি পৰি আছে। আগৰ নে আইন আপোনালোকে ধৰিব পৰা নাই, পথাৰ উপজি পৰি আছে, পকা ধানেৰে পথাৰ উপঙি পৰি আছে, উপজি পৰি আছে।